এটা ইলেকশ্যন আহিছে এই ভাষণ আৰু হয় এইটো হল হাগ্ৰামাৰ পুৰাণা বিমাৰ আৰু এটা ইলেকশ্যন আহিছে এই ভাষণ আৰু কিমান শুনিম আমি আৰু এই ভাষণবোৰৰ অলপ মূল্য থাকিলেও ভাল এটা জাতিক উদ্দেশ্য কৰি কৈ আছে তো প্ৰমোদ বড়ো এইবাৰ আপুনি কিবা কৰে মই নাজানো মুঠতে সি ইয়াতো খান্দা হৈ আছে খান্দিব জানে সি ভালকে এই খান্দি থাকিব এলপি ইউপিনি फोरोंगिरिफोरखौ थिसननो थांगासिनो दङ এই মানুহে ডিবেট কৰি থাকে ভাষণ দি থাকে উপকাৰ কি হৈছে কিবা হৈছে জানো जोंनि खौसेथिया प्रमोद बर'नि इन्टारेस्टआव नङा नाब्लानि इन्टारेस्टआव नङा सोमखोर बिथांनि इन्टारेस्टआव जोंनि जि खौसेथि बे खौसेथिया बर'लेण्डनि थाखायसो खौसे बर' रायजोनि थाखायसो जोंनि जौथाय बोसोर गोग्लैसोना थानायनिफ्राय जोंबो सिखांनानै दोम थायालाब्लानो सिगांजों आरो जोंनि थांखिजों जों दावगालांनांगोन Minority কোন? Who is the minority in India? Minority is not an all-India phenomenon. In Assam, Islam followers are not minority. আপোনালোকে mostly followers of Islam. Muslim সম্প্ৰদায়ৰ আপোনালোকে মই যদি ভুল কৰা নাই আপোনালোকে অসমত minority নে? নহয় আপোনালোকে you are majority in Assam. The single group majority in Assam. Muslims are 34% in Assam. How can they be a minority? I am minority. My tribal group asu we form only about 10%. Amar 10% dikhe hoy yat. Apnaloke minority ke ni babo. You have the force. Apnalokor numerical force ase. All India apnaloke 12 to 14% hoy ase. Kiman dhangor. Ei 120 কোটি মানুহৰ ভিতৰত আপোনালোকৰ প্ৰায় 18 কোটি মান আছে Next to Indonesia, भारतতে বেছি মুসলিম সম্প্ৰদায়ৰ মানুহ আছে পৃথিৱীত जों लाथिख' जाया बेनि थाखायनो जों दिनै साननो गोनां जादों नांनो गोनां जादों जों डाइनासर आरो दद दाउफोर बायदि बे बुहुमनि बिखानिफ्राय जोबस्रांनो लुबैयाखै भारतनि संबिधानाव কোনো मोनसे नोगोरारिखौ बेबायदि सेथि थाखो नैथि थाखो होननानै फोसावनाय गैया ভাল মানুহৰ দ্বাৰা শাসন কৰাটো ভাল আইনতকৈও বেছি ভাল কাৰণ ভাল মানুহে বেয়া আইন হলেও ভালেই কৰিব কিন্তু মানুহ ভাল নহলে even if there is good law a bad man will make it a bad law and his administration will be bad এটা আমাৰ এতিয়া হেতু হৈ আছে আমাৰ বহুত আইন আছে ভাল আইন আছে কিন্তু আমি ভাল মানুহ এতিয়াও মানে যথেষ্টভাৱে তৈয়াৰ কৰিব পৰা নাই আমাৰ শিক্ষাই মানে ভাল মানুহ এতিয়াও গঠন কৰিব পৰা নাই we are short of good people deficient in good people এই ভাল মানুহ কেনে কৰিব পাৰিম আমি শিক্ষা এটা উপায় रायजो राजा नोंथांमोन जों मोनसे थांखियावनो थायोब्ला सिमां मोनसेखौनो नुयोब्ला मोनसे हारि होननानै सानोब्ला आरो गासैबो सैथोआव थायोब्ला आरो फोथायोब्ला जोंखौ बे बुहुमाव रावबो बोखावनो हानाय नङा Muslims are 34% in Assam how can they be minority I am minority my tribal group asu we form only about 10% আমাৰ 10% dikhe hoy yat আপোনালোকে মাইনৰিটি কেনি পাব ইউ হ্যাভ দ্য ফোর্স আপোনালোকৰ নিউমেৰিকেল ফোর্স আছে অল ইণ্ডিয়াত আপোনালোকে 12 to 14% হৈ আছে কিমান ডাঙৰ এই 120 কোটি মানুহৰ ভিতৰত আপোনালোকৰ প্ৰায় 18 কোটি মান আছে নেক্সট টু ইণ্ডোনেছিয়া ভাৰততে বেছি মুছলিম সম্প্ৰদায়ৰ মানুহ আছে পৃথিৱীত माबायदियै बर' एबा ट्राइबेलफोरनि सुबुं अनजिमाया 20% ल' जाखो दिनै माबायदि बर' एबा ट्राइबेलफोरनि सुबुं अनजिमाया 20% ल' जाखो আহক গৌৰৱ গগৈয়ে সমালোচনা কৰে নে সমৰ্থন কৰে এইটোৰ কাৰো কোনো প্ৰভাৱো নাই ক্ষতিও নাই লজো নাই একোইতো মিনিং নাই তাৰ কিন্তু আজিৰ যিটো মিটিং আছে এই মিটিঙত টুডেজ মিটিং ইজ সামথিং ডিফাৰেণ্ট এই মিটিংটো হ'ল এটা গুৰুত্বপূৰ্ণ মিটিং ইটছ এ ভেৰি ছিগনিফিকেণ্ট মিটিং কাৰণ ইয়াত কোনো আশা দিয়া নাই দেৰ ইজ ন' হোপ প্ৰভাইডেড ইন টুডেজ মিটিং দেৰ ইজ অনলি সাম ৱে টু এম্পাৱাৰ দ্য পিপল আপোনালোকক ক্ষমতা দিবৰ কাৰণে আজিৰ মিটিংটো ইয়াত আয়োজন কৰা হৈছে মানুহক আমি ক্ষমতা কেনেকৈ দিব পাৰোঁ হাউ কেন ইউ মেক পিপল মোৰ পাৱাৰফুল এইবিলাক কথাটো মোৰ মানে আলোচনা কৰিবৰ কাৰণে বহুত মানে টান লাগে কাৰণ ইয়াত আন্তৰিকতাৰ মানে এটা প্ৰয়োজন হয় আৰু আভুৱাদৰা ৰাজনীতিৰে কোনোদিন একত্ৰীকৰণ নহয় দেশত এতিয়া ভাল মানুহ বাঢ়িছেনে
Is there increase in the number of good human beings amongst us? We have so many educated people. ইমানখিনি শিক্ষিত মানুহ আছে আমাৰ ভিতৰত, কিন্তু ক'ত ডকাইতি বেছি হৈছে, নিজৰ নিজৰ মাৰপিট বেছি হৈছে, কাজিয়া বেছি হৈছে। অসমতে বছৰে বছৰে মানুহে BA পাই MA ডিগ্ৰী লাভ কৰিছে, কিন্তু কি হৈছে? চৰিত্ৰ ভাল হৈছে জানো? গতিকে শিক্ষা হ'লে দ্য এডুকেশ্যন ইজ নট অনলি গেটিং ডিগ্ৰীজ, এডুকেশ্যন ইজ more importantly transforming human beings. এডুকেশ্যনটো শিক্ষাটো কি? শিক্ষাটো মানে মানুহক যেন ট্ৰেন্সফৰ্ম কৰিব পাৰে, ভাল কৰিব পাৰে। আমি যি অৱস্থাত আছোঁ মানসিকভাৱে, প্ৰথমতে মানসিকতাটো জয় কৰি পেলাই এওঁক ভাল এটা মানুহ কৰা, সেইটো হ'ল এডুকেশ্যনৰ মূল্য। সেইটো আমি কৰিব পাৰিছোঁ জানো? হেভ উই বিন ছাকচেছফুল ইন ডুইং ডেট টু মেক গুড হিউমেন বিংছ? 3000 বছৰ আগতে, some 3000 years ago, Aristotle said, it is better to be governed by good men than by good laws. এৰিষ্টটলে কৈছিলে ভাল মানুহৰ দ্বাৰা শাসন কৰাটো ভাল আইনতকৈও বেছি ভাল। কাৰণ ভাল মানুহে বেয়া আইন হ'লেও ভালেই কৰিব, কিন্তু মানুহ ভাল নহ'লে, even if there is good law, a bad man will make it a bad law and his administration will be bad. সেইটো আমাৰ এতিয়া সেইটো হৈ আছে। আমাৰ বহুত আইন আছে, ভাল আইন আছে, কিন্তু আমি ভাল মানুহ এতিয়াও মানে যথেষ্টভাৱে তৈয়াৰ কৰিব পৰা নাই। আমাৰ শিক্ষাই মানে ভাল মানুহ এতিয়াও গঠন কৰিব পৰা নাই। উই আৰ শ্বৰ্ট অফ গুড পিপল, ডেফিচিয়েণ্ট ইন গুড পিপল। সেই ভাল মানুহ কেনেকৈ কৰিব পাৰিম আমি? শিক্ষা এটা উপায়, কিন্তু এই শিক্ষাৰ যিটো প্ৰণালী, সেই প্ৰণালীটো আমি চেঞ্জ কৰিব লাগিব। আমি কেনেকৈ ডিগ্ৰী পাই এতিয়া মুখস্থ কৰি পেলাই? হাউ ডু ইউ একুৱাৰ দ্য ডিগ্ৰীজ নাও? ইউ জাষ্ট মেমৰাইজ ছামথিং এণ্ড ৰিপ্ৰডিউচ দিছ ইন দ্য এক্সামিনেশ্যন হল, you get your degrees. That is not the way of man-making. Man-making education has to be a practical knowledge in acquiring skill and also in acquiring knowledge. Skill and knowledge are two different things. Skill will help you to procure a livelihood, a means of livelihood. Knowledge will satisfy you internally. আপোনাৰ যিটো নলেজ, জ্ঞান আছে, সেইটো আপোনাৰ নিজৰ সুখৰ কাৰণে হ'ব লাগে, সুখ দিব পাৰি। কিন্তু যিটো স্কিল, আমাৰ যিটো পাকৈত এটা ফিল্ডত, যেনে মই গাড়ী ৰিপেয়াৰ কৰিব পাৰোঁ, চাইকেল ৰিপেয়াৰ কৰিব পাৰোঁ, কিবা এটা কাম কৰিব পাৰোঁ, মিস্ত্ৰীৰ কাম কৰিব পাৰোঁ, এইবোৰ স্কিল। সেই স্কিলবোৰ হ'লে আমি নিজৰ এটা জীৱন যাপন কৰিবৰ কাৰণে এটা উপায় পাব পাৰোঁ। But knowledge is different. আমাৰ হায়াৰ এডুকেশ্যনৰ নলেজটো হ'ব লাগিছিলে, হায়াৰ এডুকেশ্যনৰ এইমটো হ'ব লাগিছিলে এলং উইথ স্কিল দ্য নলেজ। আমাৰ ভাৰতবৰ্ষত মানে ইমানখিনি ভাল ভাল এটা মটো লগাইছে ইউনিভাৰ্চিটিৰ ভিতৰত। ইউ মাষ্ট বি, আই এম চিয়'ৰ আৱাৰ চেয়াৰমেন অফ দ্য UGC, মিষ্টাৰ ভেদ প্ৰকাশ মাষ্ট বি নয়িং দ্য মটোছ অফ ভেৰিয়াছ ইউনিভাৰ্চিটিজ। I am reminded of the University of Mysore. University of Mysore was established in 1916, if I'm not mistaken. You know what is its motto? Its motto is Nahi Gyanena Sadrisam. That is a Sanskrit word. Nahi Gyanena Sadrisam Pavitramiha Vidyati. Tat Soyam Yoga Samsiddhaha Kaliratmani Bindati. From this sloka, they have taken the first few words, Nahi Gyanena Sadrisam. That means Gyanor Nishina Aru Hontusto Koryopara কোনো টাইটে নাপায়। নিজৰ সন্তুষ্টিৰ কাৰণে, নিজৰ সুখৰ কাৰণে জ্ঞান অৰ্জন কৰিব লাগে। এইটো হ'ল মাইচৰ ইউনিভাৰ্চিটিৰ লগো, তাত লিখা আছে যেনেকৈ। আমাৰ যিবোৰ মানে আমি ভাবোঁ যে মাইচৰ ইউনিভাৰ্চিটিয়ে যিটো ভাবি পেলাই সেইটো লগাইছে এটা মটো হিচাপে, আই থিংক ইফ দিছ ইজ ফ'ল'ড উই কেন হেভ এ বেটাৰ হিউমেন বিং। বাট দেৰ ইজ ডেফিচিয়েঞ্চি, উই হেভ নট বিন এবল টু ডু ইট। আমাৰ ইয়াত আজি বহুতখিনি, I am sure here the majority are from the minorities. It's a minority কোন? Who is the minority in India? Minority is not an all-India phenomenon. In Assam, Islam followers are not minority. আপোনালোকে mostly followers of Islam, মুছলিম সম্প্ৰদায়ৰ আপোনালোকে, মই যদি ভুল কৰা নাই, আপোনালোকে অসমত মাইনৰিটি নে? নহয়, আপোনালোকে you are majority in Assam. The single group majority in Assam. And Muslims are 34% in Assam. How can they be a minority?
I am minority. মই ট্ৰাইবেল গ্ৰুপৰ আছোঁ, উই ফৰ্ম অনলি এবাউট 10%. আমাৰ 10% হয় ইয়াত। আপোনালোকে মাইনৰিটি কেনে পাব? ইউ হেভ দ্য ফ'ৰ্চ, আপোনালোকৰ নিউমাৰিকেল ফ'ৰ্চ আছে। অল ইণ্ডিয়াত আপোনালোকে 12 to 14% হৈ আছে। কিমান ডাঙৰ? এই 120 কোটি মানুহৰ ভিতৰত আপোনালোকৰ প্ৰায় 18 কোটিমান আছে। নেক্সট টু ইণ্ডোনেছিয়া, ভাৰততে বেছি মুছলিম সম্প্ৰদায়ৰ মানুহ আছে পৃথিৱীত। গতিকে আপোনালোক মাইনৰিটি বুলি এটা মানে ই নাভাবিব উইকনেছ, দুৰ্বলতা। ডোণ্ট ফিল দেট উইকনেছ অফ বিং এ মাইনৰিটি। ইউ আৰ নট মাইনৰিটি। কিন্তু আপোনালোকৰ যিটো অৱস্থা ভাৰতত বা যিকোনো মুছলিম দেশক আপুনি দেখিলে, বেলেগৰ তুলনাত, if we compare the Muslim communities of the entire world with the rest of the world, I think you are backward. আপোনালোকে backward হৈ আছে। ইকনমিকেলি, এডুকেশ্যনেলি আপোনালোকে বেকৱাৰ্ড হৈ আছে। কিয় বেকৱাৰ্ড হৈ আছে? এই পাৰ্লিয়ামেণ্টত, কিৰণ ৰিজিজু হেজ গন, ইন দি আৰ্ক-শেপড আউটাৰ লবি অফ লোকসভাত এটা লবি আছে বহিব পৰা, তাত এনেকুৱা ঘূৰণীয়াকৈ এটা দৰ্জা আছে, তাত সোমোৱাত তাত দুটা ইনস্ক্ৰিপশ্যন আছে। দেৰ আৰ 2 ইনস্ক্ৰিপশ্যনছ ইন দ্য আউটাৰ লবি of the arc-shaped parliament Lok Sabha house. প্ৰথমটো হ'ল, তাত বহুতখিনি আছে, বাট দুটা মনত বনিছে। there are many other inscriptions, but 2 are very appealing to me. এটাটো হৈছে in Arabic. That particular inscription in Arabic, I think I have not seen it, but it is written in possibly Devanagari script. I do not know. That someone must tell me, because I have not been a member of parliament. তাত কোৱা হৈছে, ইংৰাজীত কোৱা হৈছে, in English it says, Almighty God will not change the condition of any people unless they bring about a change themselves. Quran, in Arabic it is, in Arabic. Almighty God will not change the condition of any people unless you bring about a change yourself. তাৰ মানে ভগৱানে কাৰো কোনো অৱস্থাৰ মানে সলনি নকৰে, যিমানলৈকে নিজে সেই অৱস্থাৰ সলনি নানে। এই ভগৱানক সদায়ে ভাবি পেলাই হ'লে হ'বনে যে ভগৱান মোক সহায় কৰা, মোৰ কাৰণে ভাল কৰা? সেইটো নহ'ব। আমি কাম কৰিব লাগিব, নিজৰ কাৰণে কাম কৰিব লাগিব। চ' সেইটো আপোনালোকক এতিয়ালৈকে এই পলিটিক্সৰ মানুহে, পাৰ্টিকুলাৰ যেতিয়া ভোট ওচৰ আহিব, বহুতখিনি প্ৰচলনি দিয়ে। মাইনৰিটি বোলে ফেচিলিটি কৰিব। কাৰণ আপোনালোকৰ ভোট পাই পেলাই জিকি আছে কেইজনমান পাৰ্টীয়ে, জিকি পেলাই কি কৰিছে? আপোনালোকক প্ৰতাৰণা দিছে। তাৰ বাহিৰে কি কৰিছে? একোৱেই কৰা নাই। গতিকে আপোনালোকে নিজে ভাবি চাব ভুল ক'ত হৈছে, যে আমি এই পাৰ্টিক সকলোৱে মিলি পেলাই ভোট দিম, তেনেকুৱা ক'লে নহ'ব। আপোনালোকে জানিব লাগিব যে কোনে কিমান ভাল কৰিব পাৰে, ভাল কাম কৰিব পাৰে আপোনালোকৰ কাৰণে। সেইমতে আপোনালোকে সিদ্ধান্তটো ল'ব লাগিব। আপোনালোকৰ প্ৰথম ভুলটো এইটোৱে, আপোনালোকে নিজে কামটো কৰিব নিবিচাৰি বেলেগক দ্বাৰা কৰাব বিচাৰিছে, পলিটিচিয়ানৰ দ্বাৰা। তেওঁলোকে নকৰে, আপোনালোকে নিজেই কৰিব লাগিব সেইটো। তাৰপিছত দ্য আদাৰ ইনস্ক্ৰিপশ্যন ইন দেট পাৰ্লিয়ামেণ্ট লোকসভা, ইটছ ইন সংস্কৃত। সংস্কৃতটো মই জানো, সেইকাৰণে আমি সংস্কৃত ক'ব পাৰোঁ। আৰবিক আই ডি নট ন', চ' আই স্পোক ইন ইংলিছ। সংস্কৃতত কৈছে, আয়ম নিজাহা পাৰ বেটি গণনা লঘু চেতাসম উদাৰাচ্ছৰিতানামটো বাসুদৈব কুটুম্বকম। সেইটো তাৰমানে কৈছে যে সেইটো মোৰ, সেইটো তোমাৰ, তেনেকুৱা কোৱা মানুহ, এই মানুহৰ যিটো ঠেক মনোভাৱটো বুজায়। উদাৰ মানুহৰ কাৰণে, উদাৰাচ্ছৰিতানামটো, উদাৰ মানুহৰ কাৰণে গোটেই পৃথিৱীয়ে মোৰ ঘৰ। সেইটো স্পিৰিটটো আমি ল'ব লাগিব, যে আমি যেন ডিভাইড নহওঁ, যে মুছলিম, ট্ৰাইবেল, হিন্দু, খ্ৰীষ্টিয়ান বেলেগ বেলেগ হৈ আছে। এইটো ডিভাইড কৰি আমি নষ্ট কৰিছোঁ আমাৰ মাজত। একেই মানুহ, আমি একে জন্মৰ মানুহ। জন্ম হোৱাৰ আগতে আমাৰ ধৰ্ম নাছিলে। ধৰ্ম আছিলে জানো আমাৰ জন্ম হোৱাৰ পিছত? আগত মৰাৰ পিছত ক'ত আমাৰ ধৰ্ম থাকিব? কোন মানুহ হিচাপে আমি জন্ম হৈছোঁ? আমি খ্ৰীষ্টিয়ান, আমি মুছলিম, সেইটো জন্মৰ পিছতে হৈছে। that we are Muslim, we are Christians. This is after you are born. Because you are born in a particular family, you belong to the religion. Most of us, we don't choose our religion. আমাৰ মাজত কোনোবাই কৰে নে মই কোন ধৰ্মৰ হ'ম বুলি কোনোবা ডিচাইড কৰে নেকি?
এই জন্মৰ কাৰণে হৈছে। মই যদি খ্ৰীষ্টিয়ান, মই খ্ৰীষ্টিয়ানত জন্ম হৈছোঁ, সেইকাৰণে মই খ্ৰীষ্টিয়ান। মই মুছলিম ঘৰত জন্ম হৈছোঁ। মই হিন্দু ঘৰত জন্ম হৈছোঁ। সেইটোহে কোনেওতো ডিচাইড নকৰে, খুব কম মানুহে ডিচাইড কৰে মই কোন ধৰ্মত যাম বুলি। গতিকে সেই যে পৃথকতা, এই পৃথকতাটো, সেই দ্য ডিফাৰেঞ্চ, দিছ ইজ অনলি আফটাৰ আৱাৰ বাৰ্থ এণ্ড আফটাৰ উই ডাই ইজ নট গোইং টু বি ডিফাৰেণ্ট। উই আৰ গোইং টু ডাই এজ এ হিউমেন বিং। কোনে জানে মৰাৰ পিছত আমাৰ চিনাকি কি হ'ব, আমাৰ চিনাক্তটো কি হ'ব? আৰু মানুহক এই ধৰ্মৰ নামত চিনাকি দিয়াটো একেবাৰে বৰ ঠেক। এজন মানুহ, মই এজন ৰঞ্জিত শেখৰ মুছাহাৰী, মই যদি কওঁ যে মই বড়ো হৈ থাকোঁ, সেইটো নহয় না, মই বেলেগ পৰিচয় আছে। মই পুলিচ অফিচাৰ আছিলোঁ, মই মুখ্য তথ্য আয়ুক্ত আছিলোঁ, মই ৰাজ্যপাল আছিলোঁ, মোৰ ফেমিলি আছে, এটা ল'ৰা এটা ছোৱালী আছে, সেইবোৰতো মোৰ চিনাকি হয় না নহয়? গোটেইবোৰ মোৰ চিনাকি। কেৱল মই যে বড়ো আছোঁ সেইটো এটাৰ ভিতৰত, সেইকেইটা চিনাকিৰ ভিতৰত এটা। ঠিক তেনেকৈ মই মুছলিম, মই হিন্দু, দেট ইজ অলছ' অনলি ওৱান অফ দ্য আইডেণ্টিটিজ অফ মাই লাইফ। I might be a Muslim, but I might be a very good singer. I might be a very good artist. I might be a very good player. I might speak very good Urdu. That I am a Muslim is only one of my identities. So this, let us not narrow down ourselves to this identity of religion. Let us identify ourselves as a human being first. Human being, what are the qualities I have? I am a great economist. I am a very good cultivator. মই বৰ ভাল খেতিয়ক, মই ভাল ফুটবল খেলিব পাৰোঁ, মই ভাল আৰ্টিষ্ট, মই বৰ ভালকৈ খেতি কৰিব পাৰোঁ। সেইকেইটা আইডেণ্টিটিও আছে আমাৰ। গতিকে এই ৰিলিজন বস্তুটো কেনেকৈ সোমাই গ'ল আমাৰ তাত ইমানভাৱে, সেই আমাৰ যিটো বেকৱাৰ্ডনেছৰ কাৰণ আছে, আই থিংক সেই বেকৱাৰ্ডনেছৰ কাৰণটো ওৱান অফ দ্য ৰিজনছ ইজ আৱাৰ ধৰ্ম, ৰিলিজন। ধৰ্ম একচুৱেলি ইজ ইন ষ্ট্ৰিক্ট চেন্স ইন সংস্কৃত। ধৰ্ম ইজ নট এ ৰিলিজন। দ্য মিনিং অফ ধৰ্ম ইন সংস্কৃত নট ৰিলিজন। Meaning of dharma, which comes from dhi, to hold, it is a process, a system of your righteousness practice. You practice righteousness in life. It is dharma. Long back in India, there was neither Hinduism nor Islam nor Christianity. There was only Sanatana Dharma. That dharma, this way of life. ধৰ্ম তো কি আছিলে? ধৰ্ম আমি যিটো এতিয়া খ্ৰীষ্টিয়ান মুছলিম বুলি সেইটো নহৈছিলে। ধৰ্ম মানে কি হৈছিলে? মোৰ জীৱন পন্থা এটা, ভালকৈ জীৱন যাপন প্ৰণালী এটা প্ৰণালী আছিলে ধৰ্ম। মই ধাৰ্মিক মানে মই খ্ৰীষ্টান ধাৰ্মিক নহওঁ, মই হিন্দু ধাৰ্মিক নহয়, মই ভাল মানুহ, যে আনৰ বেয়া নকৰোঁ, যি চবৰ লগতে মিলি থাকিব পাৰোঁ, অন্যায় কাৰো নকৰোঁ। সেইটোৱে ধাৰ্মিক মানুহৰ কাম আছিলে। সেই ধাৰ্মিক কথাটো আমি আকৌ ঘূৰি আনিম। এই ধাৰ্মিক কথাটো ঘূৰি নানিলে কোনো ধৰ্মই নাথাকে আমাৰ তাত। গতিকে মই ভাবোঁ যে আজিৰ এই তালিম কি তাকাত, দি অবজেক্টিভ অফ এম্পাৱাৰিং the human beings to education, particularly the backward communities, is a very laudable one. But I say education. It's very commonly said power. আমি সদায় কওঁ knowledge is power. জ্ঞানটো হ'ল ক্ষমতা। কিন্তু এই ক্ষমতা কি কাৰণে? এই ক্ষমতা পালে মানুহ ভালোও কৰে, বেয়াও কৰে। If you have the power, you can do both good and bad. So knowledge is power means you have the knowledge, you can do both good and bad. এই বেছি নলেজ হৈ পেলাইতো আমাৰ যি আছিলে এটম বম বনাই পেলাই নাগাচাকি হিৰোচিমাত আমি পেলাই দিলোঁ। নলেজ উইদাউট হিউমেনিটি ইজ নট এ থিং টু বি পাৰচুড। নলেজ থাকিলে হিউমেনিটি দৰকাৰ আছে। এই এটম বমটো যি বনাইছিলে সেইটোতো পাৰ্ট অফ নলেজ। আমাৰ জ্ঞানটো পাই পেলাই ফিজিচিষ্ট ৰবাৰ্ট অপেনহেইমাৰ he led the team to invent the atom bomb. Atom bomb কৰি পেলাই 1945 যেতিয়া তেওঁলোকে টেষ্ট কৰিছিলে, Robert Oppenheimer himself was very humbled. Oppenheimer was so unhappy that he had brought about this great power of destruction. Oppenheimer এজন কেৱল ফিজিচিষ্ট নাছিলে, ই ধাৰ্মিক মানুহ আছিলে এজন। এণ্ড সংস্কৃত খুব ভালকৈ জানে, নিজে পঢ়ে। যেতিয়া দেখিলে এক্সপ্ৰেছন হোৱাৰ পিছত মানুহক মাৰিছে, তেতিয়া হি কোটেড ফ্ৰম সংস্কৃত, খালো আস্মি লোকাক্ষয়া কৃপা বৃদ্ধ, মই কাল হৈছোঁ, কাল মানে সময়, মই ধ্বংস কৰিব আহিছোঁ। সেইটো তেওঁ হি কোটেড ফ্ৰম দ্য সংস্কৃত ইন ভাগৱত গীতা। আপোনালোকে সকলোৱে চিন্তা কৰিব পাৰে, চিন্তা কৰে ভাল হ'ব বেয়া হ'ব, সেই হিচাপে আপোনালোকে মানে নিজৰ জীৱনটো কেনেকৈ ভাল কৰিব পাৰে সেইটো আপোনালোকে সিদ্ধান্ত ল'ব লাগে। কিন্তু চাব যেনে সিদ্ধান্ত লোৱাত
কাৰো প্ৰতি যেন অন্যায় নহয়, কাৰো প্ৰতি যেন আঘাত নহয়। নিজে ভাল মানুহ হৈ পেলাই যদি কাম কৰি থাকে নিশ্চয় ফলাফলটো ভাল হ'ব। ধন্যবাদ।